পাথাৰকাণ্ডি সমষ্টিত বান পৰিদৰ্শন কৰিবলৈ গৈ বোকাত পিছলি পৰিল বিধায়ক কৃষ্ণেন্দু পাল উল্লেখযোগ্য যে চতুৰ্থটো বানৰ কবলত পৰিছে কৰিমগঞ্জ জিলা তিনিদিন ধৰি হোৱা নেৰে নেপেৰা বৰষুণৰ ফলত উফন্দি উঠিছে জিলাখনৰ কুচিয়াৰা লংগাই আৰু চিংলাই নৈৰ জলস্তৰ বিপদসীমাৰ ওপৰেৰে বৈছে তিনিওখন নদীৰ জলস্তৰ বিশেষকৈ লঙাই নৈৰ বাঢ়নি পানীয়ে সংহাৰী ৰূপ ধাৰণ কৰিছে আমি দৃশ্য দেখুৱাইছোঁ চাওক এয়া কৃষ্ণেন্দু পাল বান পৰিস্থিতি পৰিদৰ্শন কৰিবলৈ গৈছিল হাতত এডাল ডাঙৰ বাঁহ লৈ এনেদৰে বান পৰিদৰ্শন ফোনত কথা পাতি গৈ আছিল আৰু তেনে সময়তে পিছলি পৰিল বিধায়ক কৃষ্ণেন ডোপাল পাথাৰকাণ্ডিত পাৰুগাঁও আৰু কচুবাৰীত মথাউৰি ছিগি জলমগ্ন হৈছে প্ৰায় এশখন গাঁও ঝেৰঝেৰী এলেকাত বাঢ়নি পানীয়ে উটুৱাই নিলেই নিৰ্মীয়মান পকী দলঙৰ বৃহৎ অংশ ইফালে আন কেইবাটাও স্থানত মথাউৰি ছিগাৰ আশংকা কৰা হৈছে বানত বিস্তৰ ক্ষতিসাধন হৈছে হাজাৰ হাজাৰ হেক্টৰ বিঘা কৃষিভূমি কলকা ভিল কলকালীঘাট হৰিবাসৰ বৈঠাখাল কলকলিবস্তি চান্দক্ষীৰা ডেংগাৰ বন্ধ হাতীক্ষীৰা আদি অঞ্চল বৰ্তমান বানত বুৰ গৈ আছে মথাউৰি আৰু পকীত দলং নিৰ্মাণত অনিয়ম সংঘটিত হোৱাৰ অভিযোগ উখাপন কৰিছে স্থানীয় ৰাইজে ইয়াৰ বিধায়কগৰাকীয়ে বান পৰিস্থিতি পৰিদৰ্শন কৰিবলৈ গৈ অথন্তৰ সন্মুখীন হ'বলগীয়া হ'ল অথন্তৰ ঘটিল বিধায়ক কৃষ্ণেন্দোপালৰ তিনি চাৰিদিন ধৰি যে কণ্টিনিউৱাছ মিজোৰাম বা আমাৰ বৰাক ভেলী চবফালেই বৰষুণ চলি আছে আৰু বিশেষকৈ লংগাই যিটো আমাৰ নৈ লংগাই নৈটো ভয়ানক ৰূপ ধাৰণ কৰে যেতিয়া মিজোৰামত বিশেষকৈ বেছি বৰষুণ হয় আৰু এতিয়া মানে ডেঞ্জাৰ লেভেল ক্ৰছ কৰিছে প্ৰায় এক মিটাৰ ডেঞ্জাৰ লেভেলৰ ওপৰত আছে আৰু বহুত মানুহ প্ৰায় পোন্ধৰ বিছ হাজাৰ মানুহ এতিয়া এতিয়ালৈকে মানে বন্যাৰ কবলত আছে তো আৰু যদি বৰষুণ হয় তেতিয়াহ'লে আৰু পৰিস্থিতি ভয়ানক ৰূপ ধাৰণ কৰিব আমাৰ চাৰ্কুল অফিচাৰ বালাৰী মহোদয় ডি চি আমাৰ মৃদুল কুমাৰ যাদৱ চবেই আছে আৰু আহিছে ছাইড ভিজিট কৰিছে ইয়াত আমাৰ পাৰুগাঁও এটা ঠাই মাথাউৰি ছিঙিলে ইয়াত আৰু এটা আমাৰ কচুবাৰী মাথাউৰি ছিঙিলে আৰু অলপ আগত আৰু এটা পৰ্চন মানে ইয়ে হৈছে তাতে যোৱাটো ব্যৱস্থা নাই এতিয়া নৌকাৰ জৰিয়তে আমি যাম তো যিটো পৰিস্থিতি আছে এইটো মানে ভয়ানক আৰু আমি গোটেই ৰাইজক অনুৰোধ কৰিছোঁ যাতে চব ছেফ জোনত যায় আৰু নদীৰ মানে আছে পাশে যাতে তেওঁলোক নাযায় পানীৰ বাচ্ছা আমাৰ যিমান ল'ৰা ছোৱালীবিলাক আছে তেওঁলোক যাতে পানীৰ ওচৰত নাযায় এইটোৱে চবৰ এটা আবেদন কৰিছোঁ ত্ৰিপুৰাত হোৱা বানত মৃতকৰ সংখ্যা দহগৰাকীলৈ বৃদ্ধি পাইছে এতিয়াও ৰাজধানী চহৰ আগৰতলা বানত ডুবি আছে ৰাজ্যখনত দ্ৰুতগতিত চলি আছে উদ্ধাৰ অভিযান এছ ডি আৰ এফ এফ এন ডি আৰ এফে নিৰন্তৰ অভিযান চলাই আছে বানপীড়িত অঞ্চলসমূহত আগৰতলাত এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈ আছে হাওৰা নৈৰ জলপৃষ্ঠ মুখ্যমন্ত্ৰী মানিক চৰকাৰে নিৰীক্ষণ কৰিছে ত্ৰিপুৰাৰ বান পৰিস্থিতি বহু লোক আবদ্ধ হৈ আছে বানপীড়িত অঞ্চলসমূহত ঘৰ দুৱাৰ সকলো পানীত বুৰ গৈছে ৰাস্তা ঘাট খহাই নিছে হাওৰা নৈৰ বাঢ়নি পানীয়ে চাৰিওফালে দুৰ্বিসহ পৰিস্থিতিৰ সৃষ্টি হৈছে এটি নাবালক ছাত্ৰক আৰক্ষীয়ে প্ৰহাৰ কৰা কেন্দ্ৰ কৰি কলিয়াবৰ মিছা আৰক্ষী চকীত উত্তেজনা টকা চুৰি কৰাৰ সন্দেহত আৰক্ষীয়ে প্ৰহাৰ কৰিছিল চতুৰ্থ শ্ৰেণীৰ ছাত্ৰজনক অভিযোগ অনুসৰি মিছাৰ ভূঞাপট্টি প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰজনে শিক্ষয়িত্ৰীৰ পৰা ষোল্ল হাজাৰ টকা চুৰি কৰিছিল শিক্ষয়িত্ৰীগৰাকীৰ অভিযোগৰ ভিত্তিত বুধবাৰে বিয়লি অভিভাৱকৰ অজ্ঞাতে ছাত্ৰজনক ঘৰৰ পৰা লৈ আনিছিল মিছা আৰক্ষীয়ে সোধা পোছাৰ নামত নাবালক ছাত্ৰজনক আৰক্ষীয়ে থানাতে বেয়াকৈ প্ৰহাৰ কৰাৰ অভিযোগ অভিভাৱকৰ স্বাস্থ্য পৰীক্ষাতো আৰক্ষীয়ে ছাত্ৰজনক প্ৰহাৰ কৰাৰ তথ্য স্পষ্ট তাৰ পিছতে নিশা আচাৰ উদ্যোগত স্থানীয় ৰাইজে ঘেৰাও কৰে মিছা আৰক্ষী চকী অভিভাৱকৰ অজ্ঞাতে ছাত্ৰজনক আৰক্ষীয়ে ঘৰৰ পৰা উঠাই আনি প্ৰহাৰ কৰাক লৈ ক্ষোভিত অভিভাৱক তথা স্থানীয় লোক ঘটনাৰ উচিত তদন্ত কৰি ন্যায়ৰ দাবী স্থানীয় ৰাইজৰ আমাক একো জনা নাই ইহঁতে ডাইৰেক্ট উঠাই লৈ আহিলে সিহঁতে জনাই লৈ আহিব লাগিছিলে আনি পেলাই থানাৰ পিছফালে মাৰিছে পুলিচে ডাইৰেক্ট কৈছে সি সি মোট মাৰিছে বুলি দি কৈ আছে বোলে মই মৰা নাই শপত খাই দি আছে হে ছাৰে কৈ আছে বোলে হম মই মাৰিছে বাকী মই গম পোৱা নাই বোলে তাৰ গাৰ্জেনক যে চোৰ কৰিছে তেতিয়া মোকাবিলা কৰাই দিলে হয় যে এনেকুৱা কৰিছে তাই চাৰিটা লৰা আছে কিবা মোকাবিলাক পইচা কৰাই পেলাই মোকাবিলা গাৰ্জেন থাকিলে মোকাবিলা কৰি ল'লে হয় ডাইৰেক্ট আনি পেলাই পিছফালে বোলে ৰুমত বোলে বন্ধ কৰি আন্ধাৰৰ ৰুমত বোলে গছকি গছকি ভৰি দি পেলাই মাৰিছে তিনিদিনীয়া ভ্ৰমণসূচীৰে আজি বৰাকলৈ যাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আজি সন্ধিয়া বৰাকত উপস্থিত হ'ব মুখ্যমন্ত্ৰী বাইছ আগষ্টৰ পৰা চৌব্বিছ আগষ্টলৈ বৰাক তিনিওখন জিলা ভ্ৰমণ কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই লোকসভা নিৰ্বাচনত বিপুল ভোটত জয়ী হোৱাৰ বাবে বৰাকবাসী ৰাইজক কৃতজ্ঞতা জনাব মুখ্যমন্ত্ৰীয়ে বৰাক বিধ্বস্ত বাট পথ পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই দুৰ্গা পূজাৰ পূৰ্বেই বৰাক বিধ্বস্ত বাট পথ নিৰ্মাণৰো আখাস মুখ্যমন্ত্ৰীৰ উল্লেখযোগ্য যে লোকসভাত শিলচৰ সমষ্টিৰ সাংসদ শুক্লবৈদ্যই বৰাক বিধ্বস্ত বাট পথৰ কথা উল্লেখ কৰিছিল মুখ্যমন্ত্ৰীৰ তিনিদিনীয়া কাৰ্যসূচী অনুসৰি আজি দিনৰ এক বাজি পঞ্চল্লিছ মিনিটত শিলচৰ বিমান বন্দৰত উপস্থিত হ'ব মুখ্যমন্ত্ৰী দিনৰ দুই বাজি ত্ৰিছ মিনিটত বৰাক নদীৰ প্ৰস্তাৱিত দলঙৰ আধাৰশিলা কৰিব আবেলি চাৰি বজাত ধোলাইত মডেল ডিগ্ৰী কলেজৰ আধাৰশিলা স্থাপন কৰিব মডেল ডিগ্ৰী কলেজৰ আধাৰশিলাৰ পিছতে অংশগ্ৰহণ কৰিব জনসভাত সন্ধিয়া পাঁচ বাজি পঞ্চল্লিছ মিনিটত কাছাৰ কেঞ্চাৰ হাস্পতাললৈ যাব সন্ধিয়া ছয় বাজি পঁয়ত্ৰিশ মিনিটত বিজেপিৰ কাৰ্যালয়ত অংশগ্ৰহণ কৰিব দলীয় কাৰ্যসূচী সন্ধিয়া সাত বাজি পয়ত্ৰিশ মিনিটত কবিন্দ্ৰ পৰকায়েস্থৰ ঘৰলৈ যাব কাইলৈ পুৱা ন বজাত শিলচৰৰ পৰা হাইলাকান্দি লৈ যাব মুখ্যমন্ত্ৰী শুকুৰবাৰে পুৱা দহ বজাত ৰবীন্দ্ৰ ভৱনত দলীয় বিষয়ববীয়াৰে বৈঠক দলীয় বৈঠকৰ পিছতে আৱৰ্ত ভৱনলৈ যাব ডঃ শৰ্মা হাইলাকান্দিৰ পৰা কৰিমগঞ্জলৈ যাব মুখ্যমন্ত্ৰী শনিবাৰে পুৱা আঠ বাজি পঞ্চল্লিছ মিনিটত এছ এম চি এইচ পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে বৰাক উপত্যকা ভ্ৰমণলৈ যাম এইবাৰ লোকসভা নিৰ্বাচনত বৰাক উপত্যকাৰ দুয়োখন আসন আমি খুব ধুনীয়াকৈ জয়লাভ কৰিছিলোঁ বৰাক উপত্যকাৰ ৰাইজক কৃতজ্ঞতা জনাবলৈ বাবেই মই দৰাচলতে তিনিদিনৰ বাবে বৰাক উপত্যকালৈ যাম মই জানো যে শিলচৰৰ ৰাস্তা ঘাট যথেষ্টখিনি বেয়া হৈ আছে বেয়া হোৱা ৰাস্তাও চাম আৰু নিশ্চিতভাৱে দুৰ্গা পূজাৰ আগতে ৰাস্তা ঘাটবিলাক ভাল কৰাৰ বাবে আৰম্ভ হৈছে তাৰ বাবে অসম চৰকাৰে দুই কোটি চৌত্ৰিশ লাখ বাৰ হাজাৰ পাঁচশ ঊনপঞ্চাশ কোটি টকা মঞ্জুৰি দিছে এই বছৰ আমি ৰাজ্যখনত চৈধ্যটা নতুন অগ্নি নিৰ্বাপক বাহিনী অগ্নি নিৰ্বাপক ষ্টেচন বা আপতকালীন সেৱা আস্থান কৰাৰ বাবে সিদ্ধান্ত লৈছিলোঁ আৰু চৈধ্যটাৰ বাৰটাত ইতিমধ্যে আমাৰ নিবিদা প্ৰক্ৰিয়া শেষ হৈছে সদনৰ জ্ঞাৰ্থে মই জনাব খোজোঁ ডে দিছপুৰ সমষ্টিৰ সোণাপুৰ পলাশবাৰী সমষ্টিৰ মিৰ্জা বকু সমষ্টিৰ ছয়গাঁও চেঙা সম ছয়গাঁও চেঙা সমষ্টিৰ বহৰী বজাৰ জনীয়া সমষ্টিৰ কলগেচিয়া দুনি কলাইগাঁও চতিয়া চিমলুগুৰি বৰহলা পাটাচাৰকুছি যোগীঘোপা কাতিগড়া আৰু ডিগবৈ এই চৈধ্যটা ফায়াৰ ষ্টেচনৰ কাম এই বছৰ আমি হাতত লৈছোঁ ইয়াৰে কাতিগড়া আৰু ডিগবৈ নিবিদা প্ৰক্ৰিয়া মই কোৱাৰ দৰে যোৱাকালি সম্পূৰ্ণ হৈছে

মাননীয় অধ্যক্ষ মহোদয় মাননীয় মুখ্যমন্ত্রীকে সেটা অনুরোধ যে আমার খালাইন যেটা কাজ চলিয়ে আসে অনেক লেট হয়েছে বিশেষ করে আর খাটিগুড়া যে আমাদের একটা কাজ চলিয়ে টেন্ডার হয়ে এটাও বারবার টেন্ডার আছে টাট টাইম টেন্ডার হয়ে বিশেষ করে আমাদের পাঁচগ্রাম যেটা পাঁচগ্রাম জিপি আমাদের শালচাবড়া জিপি যেটা এটা আমাদের নতুন সমষ্টির মধ্যে ঢুকিছে খাটিগুড়ার মধ্যে আর গতদিন যেটা আমাদের পাঁচগ্রাম সমষ্টি অ্যাকচুয়ালি বিশেষ করে পাঁচগ্রাম যেটা জিপি আছে পাঁচগ্রাম জিপির মধ্যে আগে পেপার মিল ছিল পেপার মিলে চলে একটা সাবডিভিশখানে ছিল পায়ার স্টেশন ছিল সেই পায়ার স্টেশনে বিশেষ করে পুরো বরাকবলি কভার করতো আর এখানে মিডিল পয়েন্ট ছিল সেই কারণে এখানে একটা পায়ার স্টেশন বন্ধ আছে সেটা যদি চালু করা হয় এবং খাটি খাটিগুড়া থেকে আমাদের অনেক নিয়ারেস্ট কিন্তু পাঁচগ্রামটা কিন্তু বরাকবেলির মধ্যে বিশেষ করে আমাদের যদি গাম থেকে এবং শালচাবরা কাটাকালের মধ্যে একটা হয় দেখুন আমাদের গত কয়েকদিন আগে আমাদের ষাটটা দোকান চলেছে কয়েক লক্ষ টাকা লুসকা হয়েছে সেই জন্য আমাদের মাননীয় মুখ্যমন্ত্রী অনুরোধ যে পাঁচ পাঁচগ্রাম কি সালচাবরা কি কাটাগালের মধ্যে একটা অধ্যক্ষ মহোদয় কমলাক্ষ দেৱ পুৰকাষ্ট যেতিয়া এই প্ৰশ্নটো কৰিছিলে মই ইতিমধ্যে উত্তৰ দিছো যে বিষয়টো পৰীক্ষা কৰি চোৱা হ'ব ধন্যবাদ কুৱেশ্চন নম্বৰ টু ৰূপেশ সদনত ৰখা হৈছে মাননীয় অধ্যক্ষ মহোদয় বিভাগৰ তৰফৰ পৰা এই চাহ জনগোষ্ঠী পিছপৰা চাহ জনগোষ্ঠীৰ সমাজৰ উন্নয়নৰ কাৰণে মাননীয় মন্ত্ৰী মহোদয়ে দিয়া উত্তৰ মতে আজিৰ তাৰিখত প্ৰায় ছাব্বিছটা স্কীম বিভিন্ন ধৰণৰ স্কীম উন্নয়নমূলক কাম চলি আছে আৰু এই স্কীমবিলাকত কেইবাশ কোটি টকা ব্যয় কৰা হৈছে যাৰ বাবে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু বিভাগীয় মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াকো ধন্যবাদ জনাইছোঁ মই দুটা কথা ইয়াত বিশেষভাৱে উল্লেখ কৰিব খুজিছোঁ প্ৰথম যিটো স্কীমৰ কথা কোৱা হৈছে প্ৰাগ প্ৰৱেশিকা জলপানী এই আঁচনিটোত ছয় হেজাৰ পাঁচশ ছাত্ৰ ছাত্ৰীক সাঙুৰি লোৱা হৈছে আমি সকলোৱে গম পাওঁ যে চাহ বাগিচা অঞ্চলত ড্ৰপ আউট হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা বহুত বেছি গতিকে প্ৰি মেট্ৰিকৰ ক্ষেত্ৰত এই আঁচনিটো যদি প্ৰয়োজন হয় ন ৰূপত গঢ় দিয়াৰ প্ৰয়োজন আছে বুলি মই ভাবোঁ আৰু বা এই আঁচনিটোৰ ছাত্ৰ ছাত্ৰী উপকৃত হয় তাৰ কাৰণে মাননীয় মন্ত্ৰী মহ অনুৰোধ জনাইছো আৰু এটা আঁচনি হৈছে দয়াল পানিকা স্বনিয়োজনৰ আঁচনি এই আঁচনিটো যথেষ্ট জনপ্ৰিয় হৈছে কিন্তু মই জন মই যিটো গম পাইছো আমাৰ তিনিচুকীয়া জিলাৰ পৰাই সৰ্বাধিক ছাত্ৰ নিবনুৱা যুৱক যুৱতী আঁচনিটোৰ বাবে আবেদন কৰিছিল কিন্তু বহুত যুৱক যুৱতী আঁচনিটোৰ পৰা বঞ্চিত হ'ব লগা হ'ল কাৰণ পুঞ্জীৰ অভাৱৰ কাৰণে

শীঘ্ৰেই বিজেপিত যোগদান কৰিব কমলাক্ষ দেৱ পুৰকায়স্থই দিন বাৰ পঞ্জিকা চাই বিজেপিত যোগদান কৰাৰ কথা ঘোষণা কমলাক্ষৰ পুনৰ মুখ্যমন্ত্ৰীৰ প্ৰশংসাত পঞ্চমুখ হ'ল কংগ্ৰেছী নেতা কমলাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিনত বহু উন্নয়ন হোৱা বুলি মন্তব্য কমলাক্ষৰ বিদ্যুৎ মাচুল বৃদ্ধিক লৈ আন্দোলন কৰি লাভ নাই বুলি মন্তব্য বিধায়কগৰাকীৰ সময় আমাৰ টাইম এইবিলাক থাকে আৰু পায় আজি পঞ্জিকা এইবিলাক থাকে আৰু গোটেই বস্তু চাই মেলি নিশ্চয় কথা বাৰ্তা পাতি কেনে ডিউ টাইমত আপোনালোকক জনাই দিম বাৰু এতিয়া কথাটো হৈছে কি এইট্টি ফাইভ পাৰ্চেণ্ট মানুহৰ কাৰণে আমি ফিফটিন পাৰ্চেণ্ট ফিফটিন পাৰ্চেণ্ট মানুহৰ কাৰণে এইট্টি ফাইভ পাৰ্চেণ্ট ভুক্তভোগী হ'ব নোৱাৰে সেইটো কাৰণে এই কথাখিনি ডিছকাছ হ'ব লাগে সমস্যাটো আছে কিন্তু সমস্যা আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি ক'লে যদি কাৰো সমস্যা আছে তেনেহ'লে মেনুৱেল মিটাৰটো লগাই দিব লাগে আৰু ক্লিয়াৰ হৈ গ'ল যদি স্মাৰ্ট মিটাৰৰ কোনো প্ৰব্লেম হয় মেনুৱেল মিটাৰটো লগাই দিব লাগে সেইটো কাৰণে গভৰ্ণমেণ্টতো তাতে হেৰি কৰা নাই যে নাই আমাৰ কিবা এটা বিল এখন পাছ কৰি দিলোঁ কিবা আমাৰ ব্যক্তিগত কিবা এজেণ্ডা আছে কোনো ব্যক্তিগত এজেণ্ডা নাই এই বিশেষ বিশেষকৈ মই ভাবোঁ যে এ পি টি চি এল ইট ইজ নট এ প্ৰফিট মেকিং কোম্পেনীটো প্ৰফিট মেকিং কোম্পেনী নহয় যিটো লাভ হয় এই লাভটো মানুহৰ মাজত দি দিয়ে আৰু এই কোম্পেনীয়ে মানুহৰ মাজত দি দিয়ে মানে কি এতিয়া দেখা দেখা গ'ল আৰু যে ফাইভ পাৰ্চেণ্টেজ চুৰ কৰিলে বা এভাৰেজ বিল ল'লে আপোনাৰ ছিক্স পাৰ্চেণ্ট মানুহৰ এই ছিক্স পাৰ্চেণ্ট বা ছেভেন পাৰ্চেণ্ট মানুহৰ কাৰণে এইট্টি ফাইভ ফাইভ পাৰ্চেণ্ট মানুহ ভুক্তভোগী হয় আমি বিচাৰোঁ আমি বিচাৰোঁ যে কাৰেণ্টৰ বিলটো কমাব লাগে যোৱা মুখ্যমন্ত্ৰী ডাঙৰীয়াকৈ বিচাৰোঁ আমি বিচাৰোঁ যে বিল যিখিনি খেলি মেলি আছে সেইখিনি শেষ শেষ হ'ব লাগে কিন্তু কথাটো হৈছে এই কথাখিনিত পজিটিভ ৱে কথাখিনি পাতিব লাগিব আজি যদি এই কথাখিনি আমি কিবা আন্দোলনৰ নামে যদি আন্দোলন কৰি থাকোঁ যদি কথাখিনি যদি আমি বিধানসভাত নকওঁ তেনেহ'লে নহ'ব নহয় মই বিধানসভাত জিৰ' আৱাৰ্চ কুৱেশ্যন আনিছোঁ আৰু আগন্তুদিনত মই ভাবোঁ যে এই কথাখিনি আনি কেনে এটা ভালকৈ এটা ডিছকাশ্যন হওক ডিছকাশ্যন কৰি কিনে কি আছে দুটকা দুট পানী কা পানী হওক আৰু উত্তৰ গুৱাহাটীৰ ফুলুঙত শিয়ালৰ আতংক শিয়ালৰ আক্ৰমণত আহত অঞ্চলটোৰ আঠজনকৈ লোক শিয়ালৰ আক্ৰমণত গুৰুতৰভাৱে আহত উত্তৰ গুৱাহাটীৰ ফুলুঙৰ পৰমানন্দ বড়ো ভাৰতী বড়ো ৰঞ্জন বড়ো আৰু ৰাম সিং আনহাতে কম বেছি পৰিমাণে আহত হৈছে আন চাৰিজন লোক আহতসকলক এইমছ আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি বুধবাৰে নিশাৰে পৰা অঞ্চলটোত অব্যাহত আছে শিয়ালৰ আতংক বন বিভাগৰ লগতে হাতে হাতে জাঠি জোং লৈ পহৰা দিছে স্থানীয় ৰাইজে বৰ্তমানে অঞ্চলটোত শিয়ালটোৱে আত্মগোপন কৰি থকা বা অৱস্থান বন বিভাগৰ লোক পলমকৈ আগবঢ়াম আমাৰ সাংবাদিক গ্ৰন্তবৈশ্যৰ প্ৰতিবেদন হয় প্ৰকৃতিৰ অংশৰ ভয়াৱহ পৰিণতি এতিয়া উত্তৰ গুৱাহাটীত দেখা গৈছে আৰু বনৰীয়া মহৰ আতংকৰ পিছত এইবাৰ শিয়ালৰ আতংকই দেখা দিছে উত্তৰ গুৱাহাটীত আৰু শিয়ালৰ আক্ৰমণত প্ৰায় আঠ গৰাকীকৈ লোক গুৰুতৰভাৱে আহত হোৱাৰ খবৰ ইতিমধ্যে আমি লাভ কৰিছো মই এতিয়া পুলুঙত উপস্থিত আৰু এই স্থানৰ এই ঘৰটোতে ঘৰৰ গৰাকী ভাৰতী বড়ুৱে দৰ্জাত তলা মাৰিব লওঁতেই

খুৰীয়ে ক'লে মই পাংঘৰটো তলা মাৰিলোঁ তাৰপিছত আৰু তলা মাৰি থাক তলা মাৰিব ওলাইছে আৰু তলা মাৰিব ওলাওঁতে পিছফালৰ পৰা আহি মানে শিয়ালেই নে কি আহি গম নাপাওঁ কামুৰিছে মানে ফেৰাত ফেৰাত কামুৰিছে তাৰপিছত ফেৰাত কামুৰি চিঞৰিছে খুৰীয়ে তাৰমানে মোক ধৰিলেও ধৰিলেও মোক চাইচোন এনেকুৱা বুলি চিঞৰছে নাৰমানে চিঞৰোতে মই দৌৰি গ'লোঁ কি হৈছে কিহে চিঞৰিছে বুলি কয়